Latest technical videos, subscribe Jamantech YouTube channel. নমস্কাৰ ফ্ৰেণ্ডছ, আজি আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজিৰ ভিডিঅ'টোত মই আপোনালোকক কম 2020 বেষ্ট স্ক্ৰীন ৰেকৰ্ডিং এপছৰ বিষয়ে। ফ্ৰেণ্ডছ, বহুত এপছ, বিভিন্ন ধৰণৰ স্ক্ৰীন ৰেকৰ্ডিং এপছ ওলাইছে। এইবিলাকত মাজত তোমাৰ কি হ'ব, বিভিন্ন ধৰণৰ এডভাৰটাইজ আহি যায়, প্ৰব্লেম হয়, মানে স্ক্ৰীন ৰেকৰ্ডৰ কোৱালিটিটো ইমান ভাল নহয়, বিভিন্ন ধৰণৰ প্ৰব্লেম হয়। চ' ফ্ৰেণ্ডছ, মই আপোনালোকক ক'ম এই এপছটোত কোনো ধৰণৰ এডভাৰটাইজো নাহে, একদম ইজি আৰু একদম চিম্পল এপছ। 2020টো ফ্ৰেণ্ডছ বিভিন্ন ধৰণৰ এপছ ওলাইছে, তাৰ ভিতৰত এইটো নাম্বাৰ 1ত আছে। অ'কে ফ্ৰেণ্ডছ, আপোনালোক যদি প্লে ষ্ট'ৰত যায়, চাই লওক, মই আপোনালোকক দেখুৱাই আছোঁ। প্লে ষ্ট'ৰত গৈ আপোনালোকে যদি চাৰ্চ মাৰে স্ক্ৰীন ৰেকৰ্ডাৰ বুলি আপোনালোকে যদি চাৰ্চ মাৰে, বিভিন্ন ধৰণৰ এপছ ইয়াত ওলাই আহিব। চাওক, বিভিন্ন ধৰণৰ এপছ, এইবিলাকৰ MBও বহুত বেছি আৰু এপছবিলাকো ইমান ভাল নহয়। তো ফ্ৰেণ্ডছ, মই আপোনালোকক এইবিলাক এপছৰ ভিতৰত আটাইতকৈ ভাল এপছ কোনটো আৰু কোৱালিটিটো, অডিঅ'ৰ কোৱালিটিটো আপোনালোকে বহুত ভাল হ'ব, ভিডিঅ'ৰ কোৱালিটিটো বহুত ভাল। চ' ফ্ৰেণ্ডছ, ময়ো এই স্ক্ৰীন ৰেকৰ্ডিং এপছটোৰে ময়ো কাম কৰি আছোঁ। ভইচ কেনেকৈ আহিছে আপোনালোকে ক'ব, নিশ্চয় ভাল আহিছে। তো ফ্ৰেণ্ডছ, আপোনালোকে কি কৰিব, এই এপছটোৰে গৈ আপোনালোকে ৰেকৰ্ডিং কৰিব পাৰে, ভিডিঅ' বা স্ক্ৰীন ৰেকৰ্ডিং কৰিব পাৰে। তো ফ্ৰেণ্ডছ, কি কৰোঁ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পলম নকৰি ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট। যদি ফ্ৰেণ্ডছ আপোনালোক মোৰ চেনেলত নতুন, তেনেহ'লে ফ্ৰেণ্ডছ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু লাইক শ্বেয়াৰটো এইবিলাকৰ কৰিব, এইবিলাকৰ কথা বাদ দিয়ক। তো ফ্ৰেণ্ডছ, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এপছৰ বিষয়ে মই আপোনালোকক কৈ আছোঁ, স্ক্ৰীন ৰেকৰ্ডাৰ বুলি। এইটো চাওক, এইটোত আপোনালোকে ক্লিক কৰিব। চিমিলাৰ আৰু এটা এপছ আছে, এইটোৰ নিচিনা চিমিলাৰ আৰু এটা এপছ আছে 3.3 MB। অ'কে, সেইটো নালাগে, সেইটোতো প্ৰব্লেম আছে। আপোনালোকে এইটো ব্যৱহাৰ কৰি চাব পাৰে। মোৰ অলৰেডি ইনষ্টল কৰা আছে, সেইকাৰণে অ'পেন বুলি দেখুৱাই আছে। আপোনালোকৰ যদি ইনষ্টল কৰা নাই, ইনষ্টল কৰি ল'ব। অ'কে, অ'পেনত ক্লিক কৰিব। অ'পেনত ক্লিক কৰাৰ পিছত মই দেখিছে 3টা ভিডিঅ' মই অলৰেডি ৰেকৰ্ডিং কৰি ৰাখিছোঁ। মোৰ আগতে ৰেকৰ্ডিং কৰা আছে, সেইকাৰণে বিভিন্ন ধৰণৰ এইটোত ফিচাৰ্ছ আছে, চাব পাৰে ফ্ৰেণ্ডছ আপোনালোকে। ছেটিং, ভিডিঅ' টাইমাৰ, ছাপোৰ্ট, শ্বেয়াৰ দিছে, অ'কে, স্ক্ৰীনশ্বট, বিভিন্ন ধৰণৰ সুবিধা এইটোত আছে। ফ্ৰেণ্ডছ, যেতিয়া আপুনি স্ক্ৰীন ৰেকৰ্ডিং কৰি থাকিব, তেতিয়া ইয়াত এইটো চিন নাহে, ইয়াত বেলেগ চিন এটা আহিব। আপোনালোকক দেখুৱাম। যেতিয়া আপোনাৰ ভিডিঅ'টো শেষ হৈ যাব, শেষ হোৱাৰ পিছত এইটো চিনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ভিডিঅ'টো শেষ হ'ব। অ'কে, তো ফ্ৰেণ্ডছ, আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। বাই বাই।